Hello everyone, AssamCourse YouTube channel তোমালোকক স্বাগতম। Last video তোৰ comment boxত মই দেখা পাইছিলো কোনোবা এজনে কন্টিনিউটিৰ কথা কৈছিলে। সো এইটো ভিডিওত অলপ বেসিক কনসেপ্ট দিব চেষ্টা কৰিছো তাৰ ওপৰত কন্টিনিউটিৰ ওপৰত অসমীয়াত অবিচ্ছিন্নতা। কন্টিনিউটি কি হয়? কন্টিনিউটি বা অবিচ্ছিন্নতা কি হয়? এটা ফাংশনৰ এটা গ্ৰাফ ফাংশনৰ গ্ৰাফৰ suppose y equal to fx এটা ফাংশন মানে ইয়াক আমি গ্ৰাফিক্যালি ড্ৰ কৰিব পাৰিম নহয় জানো বেসিক কনসেপ্টটো এনেকুৱা যে যদি এটা ফাংশন থাকে y equal to fx আৰু সেই ফাংশনটোক যদি আমি গ্ৰাফিক্যালি ড্ৰ কৰো এইটো সাপোজ x axis এইটো y axis এইটো অৰিজিন আৰু y equal to fx সাপোজ এইটো ফাংশন এই ফাংশনটো মই যেনেকৈ ড্ৰ কৰিলো ড্ৰ কৰোতে মই পেনটো লিফট কৰা নাই মানে কটো উঠোৱা নাই Suppose এনেকুৱা এটা ফাংশন y equal to fx এইটো suppose এনেকুৱা গ্ৰাফ এতে এইটো ফাংশন মই ড্ৰ কৰোতে পেনটো উঠাইছো কিবা এটা পইণ্টত উঠাইছো suppose point to 1 2 3 এইটো suppose x equal to 3 1 2 3 এইটো suppose x equal to 3 এটা দুটা ফাংশন যদি সোৱা তোমালোকে এটা কি দেখা পাইছা x equal to 3 ৰ মাজেৰে যাওতে ফাংশনডালৰ গ্ৰাফডাল x equal to 3 পইণ্টৰ মাজেৰে যাওতে আমি পেনটো উঠোৱা নাই আমি ডাইৰেক্ট ড্ৰ কৰি দিছো তাৰ মানে ফাংশনটো তেতিয়া কি বুলি কম আমি কন্টিনিউয়াস ফাংশন বুলি কম কি পইণ্টত x equal to 3 পইণ্টত আৰু এইটো ফাংশন আমি ড্ৰ কৰোতে x equal to 3 পাওতে আমি কি কৰিছো x equal to 3 পেনটো উঠি গৈছে আমাৰ অলপমান ষ্টপ কৰিছো তাৰপিছত আকৌ নেক্সট আৰু কন্টিনিউ কৰিছো So ইয়াৰ পৰা আমি কি বুজো এইটো ফাংশন x equal to 3 পইণ্টত কন্টিনিউয়াস নহয় এটো সিম্পল ফৰ্মেল ডেফিনেশন এইটো কন্টিনিউটি বা অবিচ্ছিন্নতা ইনে জেনাৰেলি কন্টিনিউটি বা অবিচ্ছিন্নতা পঢ়িবৰ কাৰণে তোমালোকে মেইনলি ক্লাস 11 ত যে লিমিটস এন্ড ডেৰিভেটিভ চেপ্টাৰ আছিল লিমিটস এন্ড ডেৰিভেটিভ ক্লাস 11 লিমিটস এন্ড ডেৰিভেটিভ তাৰ মানে অসমীয়াত আছিল আমাৰ সীমা আৰু অবকলস এইটো চেপ্টাৰ ক্লিয়াৰ থাকিব লাগিব যদি কোনোবাই লিমিটস নাজানে তেতিয়া হলে কন্টিনিউটি বা কন্টিনিউয়াস ফাংশন বা অবিচ্ছিন্ন ফলনৰ বিষয়ে ভালদৰে অংকবোৰ বুজি নাপাব বা কৰিব অলপমান অসুবিধা হ'ব সো আমাৰ মেইন টাৰ্গেটটো কি হ'ব যদি এইটো চেপ্টাৰ আমি ভালদৰে জানিব খুজো তেতিয়া হলে ক্লাস 11 ত গৈ কিনে লিমিটছৰ ওপৰত যিখিনি থিওৰেম বা যিখিনি ফৰ্মুলা লিমিটৰ এক্সিস্টেন্সৰ ওপৰত কেতিয়া লিমিট এক্সিষ্ট কৰে বা কেতিয়া লিমিট এক্সিষ্ট নকৰে সেই কথাখিনি আমি ভালদৰে পঢ়িব লাগিব সো ইন জেনাৰেল বুকত তোমালোকক কি দিয়া আছে এটা ফাংশন কন্টিনিউয়াস হ'ব এ ফাংশন ইজ said to be continuous one second a function y equal to fx is said to be continuous at some point but at a point x equal to c suppose point to ami dhori lolo suppose x equal to c when ketia if limit of that function at x equal to c equal to f of c hey function tour c point to jiman value f of c that means hey function to dia ase y equal to fx hey function tour c point to g value hey value to kar homan hobo lagibo hey function to limiting value equal hobo lagibo so that means limit of fx at x tends to c equal to ki hobo lagibo f of c hobo lagibo jodi etu hoy tetia hole y equal to fx function to x equal to c point to ami ki boli kom continuous বুলি কম বা অসমীয়াত অবিচ্ছিন্ন বুলি কম অসমীয়াত কৈ দিছো মই এটা ফলন y equal to fx অবিচ্ছিন্ন বলা হয় x equal to c বিন্দুত যদি লিমিট x tends to c of fx equal to কিমান হ'ব লাগিব f of c হ'ব লাগিব সো এইটো আমাৰ ডেফিনেশন দিয়া আছে বুকত সো এতিয়া আমি অলপ যদি ক্লাস 11 লৈকে ঘুৰি যাও Class 11 that means HS first year আমি যদি অলপ ঘুৰি যাও তালৈকে তাত আমি কি পাও এটা ফাংশনৰ লিমিট এক্সিষ্ট কৰাৰ কাৰণে কি হ'ব লাগে এইটো বস্তু লিমিট x tends to c of fx
এই ফাংচনটোৰ লিমিটিং ভ্যালুটো এক্সিষ্ট কেতিয়া কৰিব তাৰ কাৰণে আমাৰ 11ত ধুনিয়াকে দিয়া আছে যে এটা ফাংচনৰ লিমিটিং ভ্যালু এক্সিষ্ট কৰিব ইফ limit x tends to c negative, that means left hand side limit of fx equal to limit x tends to c positive, that means right hand side limit of fx at x equal to c equal to f of c. So ultimately আমি কি লিখিব পাৰো যদি এইটো ফাংচনৰ লিমিটিং ভ্যালু এক্সিষ্ট কৰিবৰ কাৰণে এই দুটা ইকুৱেল হ'ব লাগে আৰু এইটো ইয়াৰ ইকুৱেল f of c ইকুৱেল তাৰ মানে কি লিখিব পাৰো আলটিমেটলি আমি যে এই ফাংচনটো কন্টিনিউয়াস হ'বৰ কাৰণে এইটো শৰ্ত মানিব লাগিব এই কন্ডিশনটো মানিব লাগিব যে y ইকুৱেল টু fx ফাংচনটো কন্টিনিউয়াস বা অবিচ্ছিন্ন হ'বৰ কাৰণে x ইকুৱেল টু c পইণ্টত আলটিমেটলি আমি এনেকৈ ক'ব পাৰো যদি সেই পইণ্টৰ লেফট হ্যান্ড সাইড লিমিট অফ fx রাইট হ্যান্ড সাইড লিমিট অফ fx আৰু ফলনটোৰ ফাংচনটোৰ c পইণ্টত ভ্যালু ইকুৱেল যদি হয় তেতিয়া হলে গোটেই ফাংচনটোক আমি at x equal to c পইণ্টত আমি কি বুলি কম কন্টিনিউয়াস বুলি কম বা অবিচ্ছিন্ন বুলি কম ঠিক আছে এতিয়া মই আগতে কৈছো যদি লিমিটস নাজানো তেতিয়া হলে আমি কন্টিনিউটিৰ ওপৰত যিবিলাক বুকত এক্সাৰসাইজ দিয়া আছে এইবিলাক অলপমান বুজাত অলপ অসুবিধা হ'ব সো তোমালোকে পাৰিলে চাই লবা আৰু যদি কোনোবাৰ অসুবিধা হয় তেতিয়া হলে ৰিকুৱেষ্ট কৰিব পাৰে কমেন্ট বক্সত সো লিমিটছৰ ওপৰতো মই এটা ক্লাস লৈ লম তেতিয়া হলে সো এতিয়া চাবা এটা সিম্পল এক্সাম্পল দিছো এক্সাৰসাইজ 5.1 ৰে এক্সাৰসাইজ 5.1 সো ফাংচন এটা দিয়া আছে কোৱেশ্চন নম্বৰ 8 তোমালোকে চাই লবা বুকত ফাংচন এটা দিয়া আছে fx equal to modulus x by x if x not equal 0 0 if x equal 0 এই ফাংচনটো x equal to 0 পইণ্টত কন্টিনিউয়াস অর ডিসকন্টিনিউয়াস অবিচ্ছিন্ন নে বিচ্ছিন্ন এইটো আমাক চেক কৰিব দিছে কি পইণ্টত at x equal 0 পইণ্টত x equal 0 বিন্দুত এই যেটো ফাংচন দিয়া আছে এই ফাংচনটো আমাৰ কি বুলি চেক কৰিব দিছে কন্টিনিউটি কন্টিনিউয়াস অর ডিসকন্টিনিউয়াস মানে বিচ্ছিন্ন অবিচ্ছিন্ন নে বিচ্ছিন্ন সো কেনেকৈ চেক কৰিম আমি কি শিকিলো এতিয়া যে এটা ফাংচন কন্টিনিউয়াস হ'ব x equal to c পইণ্টত যদি তাৰ লিমিটিং ভ্যালু সেই ফাংচনটোৰ ভ্যালুৰ ইকুৱেল হয় সেই সেম পইণ্টতে তাৰ মানে আমি কি চাব লাগিব x equal 0 পইণ্টত ফাংচনটোৰ লিমিটিং ভ্যালু আৰু x equal 0 পইণ্টত ফাংচনটোৰ মেইন ভ্যালু x equal 0 পইণ্টত অলৰেডি গিভেন কিমান দিয়া আছে 0 যদি দুটা ইকুৱেল হয় তেতিয়া হলে গোটেই ফাংচনটো fx equal to mod x by x x not equal 0 or 0 at x equal 0 এই গোটেই ফাংচনটো কি হৈ যাব কন্টিনিউয়াস হৈ যাব আৰু যদি ইকুৱেল নহয় তেতিয়া হলে at that point at x equal to 0 ডিসকন্টিনিউয়াস হৈ যাব বা বিচ্ছিন্ন হৈ যাব সো অসমীয়াটো মই ডেফিনেশন বিলাক কৈছো মানে নাম বিলাক পাৰ্টিকুলাৰলি সো মেইনলি অসমীয়াতে বুজাই আছো ইংলিশ মিডিয়ামৰ ছাত্ৰ ছাত্ৰীসকলেও চাব পাৰিব যাতে দুয়োটা মিডিয়ামৰ ছাত্ৰ ছাত্ৰীৰ অসুবিধা নহয় ঠিক আছে সো এই অংকটো কৰিবৰ কাৰণে আমি কি কৰিম মেইনলি এইটো আমাৰ ফৰ্মুলা রাইট হ্যান্ড সাইড লিমিট অফ fx left hand side limit of fx equal right hand side limit of fx equal to f of c যদি হয় তেতিয়াহলে কন্টিনিউয়াস হ'ব আৰু যদি নহয় তেতিয়াহলে কন্টিনিউয়াস নহয় তাৰ মানে নহয় মানে এনেকুৱা যে ইয়াৰ কোনবা যদি ইকুৱেল নহয় সাপোজ এইটো আৰু এইটো ইকুৱেল হল কিন্তু এইটো ইকুৱেল নহয় তেতিয়াও কন্টিনিউয়াস নহব ঠিক আছে তিনিওটাই ইকুৱেল হ'ব লাগিব সো এইখিনি মই মুছি দিছো অংকটো কৰা সো এতিয়া আহিছো আমি এইটো অংকটো ম্যাথছটো সলিউশন কৰিবৰ কাৰণে কি চেক কৰিব দিছে আমাক যে x equal to 0 পইণ্টত কন্টিনিউয়াস অর ডিসকন্টিনিউয়াস অবিচ্ছিন্ন নে বিচ্ছিন্ন সো কেনেকৈ কৰিম আমাক গিভেন কি আছে হোৱাট ইজ গিভেন fx equal to mod x by x if x not equal 0 0 if x equal 0 এইটো লাইনক আমি এনেকৈ লিখিব পাৰো যে আমি এইটো টার্মটো কি দি আছে x not equal 0 তাৰ মানে কি বুঝো যদি কিবা এটা ভ্যালু 0 ইকুৱেল নহয় that means what that means 0 কে হয়তো ডাঙৰ হ'ব নহলে 0 কে সৰু হ'ব সো ইয়াতে আমাক কোৱা আছে যে x not equal 0 আমি তাৰ পৰা আমি কি বুঝো যে আইদাৰ 0 কে ডাঙৰ হ'ব নহলে 0 কে সৰু হ'ব সো যদি 0 কে ডাঙৰ হয় x টো যদি 0 কে ডাঙৰ হয় x যদি 0 কে ডাঙৰ হয় তাৰ মানে x what 0 কে ডাঙৰ সকলোবোৰ সংখ্যাকে কি সংখ্যা বুলি কওঁ আমি
কি নাম্বাৰ বুলি কওঁ পজিটিভ নাম্বাৰ বুলি কওঁ পজিটিভ ইন্টিজাৰ হ'ব নহয় জানো সো আমি এইটো টাৰ্মৰ ভ্যালুটো কি পাম x/x = 1 পাই যাম আৰু যদি x টো 0 তকৈ সৰু হয় 0 তকৈ সৰু সংখ্যাবিলাক কি নেগেটিভ নাম্বাৰছ সো তাৰ মানে কি পাম আমি ইয়াতে -x/x = 1 আৰু তলত কি দিয়া আছে আৰু এটা ভ্যালু দিয়া আছে 0 if x = 0 এতিয়া এই গোটেই ফাংচনটো আমি এনেকুৱা পালো -1 -x/x = কিমান -1 সো আমি গোটেই টাৰ্মটো এনেকৈ পালো এই গোটেই ফাংচনটো এনেকৈ পালো সো এতিয়া আমি কি কৰিম right hand side limit and left hand side limit x tends to 0 positive that means 0 পইণ্টত right hand side limit আমি উলিয়াম কিমান পাম of fx = limit x tends to 0 positive fx or value right hand side limit আমি কেনেকৈ উলিয়াম hs ফাৰ্ষ্ট ইয়াৰত দেখিছো right hand side limit means what যে 0 লৈকে পইণ্টটো গৈ আছে right hand side মানে greater than 0 যদি নাম্বাৰ লাইন আকো আমি 0 রাইট হ্যান্ড সাইডত থাকা বিল নাম্বাৰ বিলাক কি 0 তকৈ ডাঙৰ সো দ্যাট মিন্স আমাৰ fx ৰ ভ্যালু কিমান হ'ব ইয়াতে কিমান দিয়া আছে 1 সো 1 হ'ব সো ইকুৱেল টু লিমিট অফ 1 ইকুৱেল টু কিমান হ'ব 1 and limit x tends to 0 negative that means 0 পইণ্টত লেফট হ্যান্ড লিমিট 0 পইণ্টৰ লেফট হ্যান্ড লিমিট মানে কি 0 তকৈ লেস দেন সো লেস দেন 0 কিয় লেফট মানে কিয় লেস দেন হল কাৰণ যদি নাম্বাৰ লাইনডাল ড্ৰ কৰা এই নাম্বাৰ লাইন নহয় জানো এইটো 0 পইণ্ট লেফট সাইডত কি থাকে নেগেটিভ নাম্বাৰ বিলাক থাকে সো আমাৰ ইয়াতে fx ৰ ভ্যালু কোনটো পুট কৰিম fx = কোনটো পুট কৰিম ইয়াতে কিমান পাইছো আমি -1 সো লিমিট x tends to 0 negative -1 আৰু -1 ৰ লিমিট কিমান -1 এইটোতো জানিবই লাগিব লিমিট কেনেকৈ উলিয়ায় ঠিক আছে সো কি দেখা পালো রাইট হ্যান্ড লিমিট আৰু লেফট হ্যান্ড লিমিট ইকুৱেল পালো নেকি নাই পোৱা আৰু f of 0 ৰ ভ্যালু কিমান দিয়া আছিল 0 দিয়া আছিল এটাও ইকুৱেল পোৱা নাই দ্যাট মিন্স কি দেখা পালো therefore limit x tends to 0 positive fx not equal limit x tends to 0 negative fx not equal f of 0 সো যদি ইকুৱেল নহয় তেতিয়া হলে at x = 0 এই পইণ্ট এই ফাংচনটো কন্টিনিউয়াস হ'ব জানো নহয় so therefore at x = 0 fx is discontinuous তাৰ মানে not continuous বা বিচ্ছিন্ন বা অবিচ্ছিন্ন নহয় সো এইখিনিয়ে যদি ডিটেইলছত তোমালোকে হল এই বস্তুবিলাক শিকিব খুজিছা তেতিয়া হলে আসাম কোৰ্সৰ এপ্লিকেশনটো গুগল প্লে ষ্টৰত ডাউনলোড কৰি ল'বা তাত আমাৰ গোটেই কোৰ্সটো আপলোড হ'ব পিছলৈকে ভেৰি শৰ্টলি আৰু বাকি কিছু কোৰ্স অলৰেডি আপলোডেড হৈ আছে তোমালোকৰ যদি প্ৰয়োজন হয় বা কামত আহে তেতিয়াহলে তোমালোকে ডাউনলোড কৰি এপটো ল'ব পাৰিবা তো ঠিক আছে বাকি ইউটিউবৰ কাৰণে তোমালোকে ইয়াতে কমেন্ট বক্সত জনালে হল কিবা যদি অসুবিধা থাকে তাৰ কাৰণে কমেন্ট বক্সত জনালে হল মই চেষ্টা কৰিম তোমালোকক বুজাই দিয়াৰ কাৰণে সো এইখিনিতে মই ভিডিওটো সামৰিছো ধন্যবাদ